ভিডিওটোৰ আৰম্ভণিতে সকলোকে ধন্যবাদ জনাইছো কাৰণ ইয়াৰে আগত মই যোনটো ভিডিও বনাইছিলো তাতে মই কৈ দিছিলো যে যদি তোমালোকে সেই ভিডিওটোৰ 100 লাইকছ কমপ্লিট কৰি দিয়া তেতিয়া হলে মই তাৰ সেকেন্ড পাৰ্টটো আনিম তেতিয়া হলে বন্ধুসকল কি কম 100 নহয় তোমালোকে 300 লাইকছ ক্রস কৰি দিলা তাৰ কাৰণে থ্যাংক ইউ সো মাচ বহুত দিনৰ মূৰত ইমানখিনি লাইক পাইছো কাৰণ বহুত দিনৰ পৰা এক্টিভ নাছিলো মই আহি গলো ন এতিয়া আশা কৰিছো যে তোমালোকে মোক আৰু অলপমান সহায় দিবা আৰু সেইখিনিয়ে আৰু তোমালোকৰ বিনিময় মইনো কি আজিৰ ভিডিঅ'টো সেই ভিডিঅ'টোৰ ছেকেণ্ড পাৰ্ট নহয় হয়তো তোমালোকেও গম পাই গৈছা থাম্বনেইলটো দেখি পিনে সেইটোৱে যিয়ে নহওক কিয় মই সেইটো ভিডিঅ'ৰ পাৰ্টটো 100% বনাম হয়তো এইটো ভিডিঅ'ৰ পাছৰ ভিতৰত বনাব পাৰোঁ কাৰণ মেইন কথা সেই ভিডিঅ'টো মই আকৌ অলপমান বেছিকৈ ইম্প্ৰুভমেণ্ট কৰি বনাম বুলি ভাবিছোঁ মানে এই আগৰ ভিডিঅ'টো আগৰ পাৰ্টটোৰ তুলনাত সেইখিনি হ'লে ব'লা বন্ধুসকল বেছি দেৰি নকৰোঁ আৰু চাওঁ যে আজি আমি কাক ৰোষ্ট কৰিবলৈ পাওঁ ছোৱালীৰ মাজত ডিফাৰেঞ্চ কি তোমালোকে জানানে আমাৰ ল'ৰাবিলাকে এনেকুৱা কেতিয়াও নকৰে তেওঁলোকে লাগিলে মৰি যাব কিন্তু এনেকুৱা মৰি গ'লেও নকৰে মাক চাই কি কম সন্মান চেছ কৰলাক জহৰাকেইটাই নকওঁ আৰু মই একো নকওঁ মই কথাই নকওঁ নকওঁ মই যিয়ে নহওক কিয় ব'লা এতিয়া নেক্সট ভিডিঅ'টো চাওঁ ব'লা মা কসম মানুহ ডুবি ডুবি মৰি আছে আৰু এইটোও অহা নাই যে মই জিন্দা থাকিম না মৰিম কি কম কটি ফাটি যায় পানী দেখিলি আৰু ইয়াতে এওঁলোকক চোৱা লুকেট ডিছ টু মহাতৰমাছ দে আৰ এনজয়িং বাথিং ইন ৱাটাৰ জোকে কামুৰিব মায়ে উঠি আহা হ'ব দিয়া তোমালোকক ভাল লাগিছে তোমালোকক ও লাইক কৰিব লাগে ন কৰি দিছো দুবাৰ লাইক কৰি দিছো দূৰত চাইকেলত থকা খুৰাজনেও হয়তো ভাবিছে কি দেখিলো এইবিলাক মই আও কেমেৰাটো অন আছে দেখোন হাঁহিয়ে দিওঁ ৰ নহয়বা ইনচাল্ট কৰা বুলি ভাবিব খুৰা আপোনাৰ দুখটো মই বুজি পাইছো একো নাই হাঁহি থাকক আমিও ইয়াতে হাঁহি আছো আই আণ্ডাৰ এষ্টিমেট ইউ খুৰা অ' মানে চৰি আই আণ্ডাৰষ্টেণ্ড ইউ খুৰা আপোনাৰ দুখটো মই বুজি পাইছো হেল্ল' হাউ আৰ ইউ আই এম আণ্ডাৰ দ্য ৱাটাৰ প্লিজ হেল্প মি ইয়াৰ টু মাছ ৰেইনিং अबे यार इसकी तो ब्रा दिख रही है भोसरी के तू भी पहन लेना तेरी भी दिखेगी मादरचोद बा मिडिल फिंगर दिखाइसे बा स्वैग दिखाइसे की स्टाइलिश वाली किमान कूल बालर कूल আচলতে বন্ধুসকল সঁচা কথাটো ক'ব গ'লে ভিডিঅ'টোত তেওঁলোকে কিবা এটা শিক্ষা দিব বিচাৰিছে বুজি পাইছোঁ মাইনাকেইটা হয় মই বুজি পাইছোঁ কিন্তু মানুহে একো বুজি পোৱা নাই আৰু তোমালোকক চপৰি গাৰ্ল বুলি ভাবিছে সেইখিনিয়ে কি ছোৱালী বে নিজৰ নাক নিজে কাটে চালা চপৰি ছোৱালী হুই আৰু ছ মাইনা ভিডিঅ'টোত তুমি থকাক লগিন ঠিকেই আছিল চব ঠিকেই আছিল কিন্তু এইগিলা কোন এইগিলা আরে ভাই সরু ছোৱালী হইবে চোৱা না বে মিডিল ফিঙ্গাৰ দেখাই আছে হে ভগৱান ইয়াতে মানে হৈ কি আছে মই জানিব বিচাৰো তেনেহ'লে বন্ধুসকল ভিডিঅ'টো যিখিনিতে সামৰণি মাৰিছোঁ আৰু যদি বন্ধুসকল তোমালোকে ভিডিঅ'টো চাই ভাল পালা তেনেহ'লে ভিডিঅ'টো লাইক কৰি যাব একেবাৰে নাপাহৰিবা আৰু যদি চেনেলটো আজি প্ৰথমবাৰৰ কাৰণে চাই আছা তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি যাব আৰু কাষত আছে সেই বেল আইকনটো সেইটো ক্লিক কৰি অলপ ছেট কৰি যাব একেবাৰে নাপাহৰিবা তেতিয়াহ'লে বন্ধুসকল অতি সোনকালে লগ পাম অন্য এটা ভিডিঅ'ৰ সৈতে চ' বাই বাই ষ্টে টিউন ছাবস্ক্ৰাইব জয় অসম।